শিকিবলে যাম আখৰ শিকি ভাষা বুজি কোনফালে আছা কোনফালে আছা বস্তুডালত আগফালে পিছফালে যোৱা আগফালে পিছফালে যোৱা তুমি এই বস্তুবিলাক চিনি পাইছানে এইটো কি কয় এইটো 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 এইকেইটা কি কয় এইটো কি এইটো তুমি আচলতে চিনি পোৱা নাই কোনটো এইটো কি এইটো কি ছবি পঢ়িবলে যাম শিকিবলে যাম আখৰ শিকি ভাষা বুজি নিপুণ হম আমি জ্ঞানেৰে কৰিম অ আ ক খ গাম আমি 1 2 3 4 শিকি পঢ়ি শুনি বুজি পৃথিৱী জ্ঞানেৰে চিনি আমাৰ অগণিহঁতে দিশ তৰিব আমাৰ অসম আগবাঢ়িব আকাশতে আগান উৰাব আমাৰ শিশু আগবাঢ়িব নতুন অসম পঢ়া লিখা অসম নতুন নিপুণ অসম শিক্ষিত শিশুৰ অসম পঢ়িবলে যাম শিকিবলে যাম আখৰ শিকি ভাষা বুজি নিপুণ হম আমি জ্ঞানেৰে কৰিম অ আ ক খ গাম আমি 1 2 3 4 শিকি পঢ়ি শুনি বুজি পৃথিৱী জ্ঞানেৰে চিনি আমাৰ অগণিহঁতে দিশ তৰিব আমাৰ অসম আগবাঢ়িব আকাশতে আগান উৰাব আমাৰ
চাৰিটা আছে। শিকিবলৈ যাম আখৰ শিকি ত্ৰুটি কোনটো এই দুটাৰ মাজত? নিপুণ হম আমি জ্ঞানেৰে এই দুটাৰ মাজত এইটো কোনটো ত্ৰুটি, কোনটো দীঘল? সগাম আমি ওপৰ কোনটো, তল কোনটো? পঢ়ি শুনি বুজি পৃথিৱী জ্ঞানেৰে চিনি এই কোনটো পাতল, কোনটো? এই দুটাৰ মাজত কোনটো গধুৰ, কোনটো পাতল? ডাঙৰ কোনটো, সৰু কোনটো? তৰিব এই দুটাৰ মাজত ডাঙৰ কোনটো, সৰু কোনটো? বাঢ়িব কম কোনটো, বেছি কোনটো? এই দুটাৰ মাজত কম কোনটো, বেছি কোনটো? এই দুটাৰ মাজত আগবাঢ়িব পঢ়া লিখা হম নতুন নিপুণ হম শিক্ষিত শিশুৰ হম তোমার নামটা কি? তোমার গাঁও और घर कोड तुम्हारे নিপুণ হম আমি জ্ঞানেৰে হেৰি স্কুলত অলপ চাফ চিকুণকৈ কথাবোৰ বুজিছে আৰু এনেকুৱা যিটো আজি ইয়াতে ক্ৰিয়াকলাপ হৈছে বিভিন্ন ধৰণৰ বুজিছে এনেকুৱা আমাৰ 1 মাহ আৰু 2 মাহ পিছত আকৌ হ'ব এনেকুৱা আপোনালোকে ঘৰত এইবিলাক যিখিনি কাৰ্যকলাপ আজি কৰা হ'ল তেনেকৈ ঘৰতো আপোনালোকে সেই বস্তুখিনি শিকাব পাৰিব সদায় চাফ চিকুণকৈ আহিব দিব লগতে ল'ৰা ছোৱালীবিলাকে ঘৰত নিজৰ শিশুৱে কেনেধৰণে আয়ত্ব কৰিব পাৰে বস্তুখিনি যে নিজাববীয়াকৈ অলপ অলপকৈ চেষ্টা কৰিব আকৌ 1 মাহ বা 2 মাহ পিছত আকৌ এনেধৰণৰ আকৌ শৈক্ষিক মেলা হ'ব সেই শৈক্ষিক মেলা অংশগ্ৰহণ কৰিবলৈ আপোনালোকে নিজৰ শিশুটোক লৈ আহিব এনেকৈ ল'ৰা ছোৱালীবিলাকৰ মানসিক বিকাশ বৌদ্ধিক বিকাশ সামাজিক বিকাশ সকলো ক্ষেত্ৰতে বিকাশ হ'ব তেতিয়া সৰ্বাংগীন বিকাশ এটা শিশুৰ হ'ব তেতিয়া শিশুটো পঢ়িবলৈ যাম শিকিবলৈ যাম আখৰ শিকি ভাষা বুজি নিপুণ হম আমি জ্ঞানেৰে কৰিম অ আ ক খ গাম আমি 1 2 3 4 শিকি পঢ়ি শুনি বুজি পৃথিৱী জ্ঞানেৰে চিনি আমাৰ বাণীহঁতে দিশ তৰিব আমাৰ হম আগবাঢ়িব আকাশতে আগান উৰাব আমাৰ শিশু আগবাঢ়িব নতুন হম পঢ়া লিখা হম নতুন নিপুণ হম শিক্ষিত শিশুৰ হম